Hello friends, Microsoft Office Order tutorial Part-8 লৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম Microsoft Order জৰিয়তে পেজ এটাত কেনেকৈ বিভিন্ন ধৰণৰ শেপ দিব পাৰি। আমি শেপৰ কাৰণে যাব লাগিব ইনসার্ট ট্যাব আৰু ইয়াতে আপোনালোকে দেখা পাব শেপস আছে। এই শেপছত ক্লিক কৰি দিলে ইয়াৰ প্ৰথম যেটো পইণ্ট আছে হেতু হল লাইন। এতিয়া আপুনি এই লাইনটো সিলেক্ট কৰিলো আৰু সিলেক্ট কৰি যদি মই পেজটোত এনেকৈ লাইনটো টানি দিও আপোনালোকে দেখা পাব যে আমাৰ লাইনটো কি হৈ আছে বেকা হৈ আছে। নট টেনশন ব্ৰো, লাইনটো সিধা কৰাৰ কাৰণে আপুনি কিবোৰ্ডত শিফট প্ৰেছ কৰিব। এতিয়া চাওক মই শিফটটো প্ৰেছ কৰিছো, মোৰ লাইনখিনি এতিয়া কি হৈছে সিধা হৈ আহি আছে। এটা লাইনটো অহাৰ লগে লগে আমি সকলোৱে গমেই পাওঁ যে ফৰমেট টেবটো আহিয়ে যাব। ফৰমেট টেবটোত আপুনি কি কৰিব পাৰিব, লাইনটোৰ আপুনি বিভিন্ন ধৰণৰ কালাৰ কৰিব পাৰিব। ইয়াতে আছে শেপস ষ্টাইল। এই শেপস ষ্টাইলত গৈ আপুনি ইয়াতে চাইছে নহয় মোৰ কালাৰবিলাক চেঞ্জ হৈ আছে লাইনটোৰ। ইয়াতে আমি লাইনৰ কালাৰটো চেঞ্জ কৰিব পাৰো। লগতে আপুনি ইয়াতে যদি দেখে ইয়াতে দেখা পাব শেপ আউটলাইন। এই শেপ আউটলাইনত গৈ মই যেটো লাইন লৈছো এই আষ্টৰ হোৱাইট যেটো আছে সেই হোৱাইটটো আপুনি মিহি আৰু মোটা কৰিব পাৰে। ইয়াতে চাইছে নহয় মই মোটা কৰি আছো আৰু ইয়াতে গৈ আপুনি কালাৰবিলাকো চেঞ্জ কৰিব পাৰে। লগতে এই লাইনবিলাক এনেকুৱা ডিজাইনলৈ পৰিৱৰ্তন কৰিব পাৰে। এনেকুৱা বিভিন্ন ডিজাইনলৈ পৰিৱৰ্তন কৰিব পাৰে। আপুনি ইনসার্ট ট্যাবৰ এই শেপছত ক্লিক কৰিলে আপুনি দেখা পাব বিভিন্ন ধৰণৰ শেপস আছে। সাধাৰণতে শেপসবোৰ কেতিয়া বেছি ইউজ হয়, ধৰি লওক আপুনি কোনো এটা প্ৰশ্ন কাকত পৰীক্ষাৰ কাৰণে এটা প্ৰশ্ন কাকত তৈয়াৰ কৰি আছে, বিশেষকৈ যেতিয়া মেথছৰ প্ৰশ্ন কাকতবোৰ বনাই তেতিয়া ইয়াতে আমি বিভিন্ন ধৰণৰ মেথছৰ ত্ৰিভুজ চতুৰ্ভুজ এই বিভিন্ন ধৰণৰ শেপসৰ ডিজাইনবোৰ ল'ব পাৰি। এতিয়া মই কি কৰি আছো এই শেপত গৈ কিনে মই হাৰ্টৰ শেপটো লৈ আছো। ইয়াতে দেখা পাইছে হাৰ্টৰ শেপ আছে, মই এটো ললো লৈ কিনে পেজটোত এনেকৈ টানি দিলো। পেজটোত হাৰ্টৰ শেপটো আহিছে আৰু লগতে আপুনি ওপৰ ফালে লক্ষ্য কৰিলে দেখা পাব যে আমাৰ ফৰমেট টেবটো আহিছে। এই ফৰমেট টেবত আপুনি প্ৰথমতে ইয়াতে লক্ষ্য কৰিলে দেখা পাব শেপ ষ্টাইল আৰু শেপ ষ্টাইলৰ ইয়াতে আছে শেপ ফিল। শেপ ফিলত গৈ আপুনি চাওক এই শেপটোৰ যেটো হাৰ্ডৰ শেপ লৈছো মই বিভিন্ন ধৰণৰ কালাৰ কৰিব বিচাৰো। সাধাৰণতে লৰাবিলাকে এনেকুৱা শেপ বিচাৰে হয়নে, এনেকুৱা হাৰ্ড বিচাৰে, কিন্তু পাই এনেকুৱা জাস্ট জকিং ব্ৰো। তে আপুনি ইয়াৰ পৰা কি কৰিব পাৰে বিভিন্ন ধৰণৰ শেপৰ কালাৰ ল'ব পাৰে। মই যেনিবা হাৰ্ডৰ ৰেড কালাৰটোই ললো আৰু ইয়াতে আপুনি শেপৰ আউটলাইনৰ কালাৰ দিব পাৰে। লগতে বিভিন্ন ধৰণৰ ইফেক্ট দিব পাৰে, 3D কৰিব পাৰে। ইতিমধ্যে নিশ্চয় আপুনি এইবোৰ গমেই পায়। যদি আপুনি মোৰ ইউটিউব চেনেলৰ MS Wordৰ ভিডিঅ'খিনি আগৰ পাৰ্ট 1ৰ পৰা গোটেই ভিডিঅ'খিনি চাইছে তে আপুনি ফৰমেট টেবৰ গোটেই ফাংচনখিনি গমেই পায়। আৰু যদি চোৱা নাই ডেসক্ৰিপচনত লিংক আছে, অতি সোনকালে চাই লওক ভিডিঅ'খিনি। এতিয়া আপুনি এই হাৰ্টৰ শেপটোত আপোনাৰ হাৰ্টত থকা মানুহজনৰ ফটো দিব বিচাৰে নেকি, জাস্ট ক্লিক অন শেপ ফিল। শেপ ফিলত ক্লিক কৰিলে আপুনি অলপ তলফালে আহিলে দেখা পাব পিকচাৰৰ আগতে মই এটা শিকাই আছো গ্ৰেডিয়েন্ট। ইতিমধ্যে আপুনি গ্ৰেডিয়েন্ট কি হয় সেই বিষয়ে গমেই পায় আৰু টেক্সচাৰটো মই শিকোৱা নাই। চাই লওক টেক্সচাৰত ক্লিক কৰিলে এইবোৰ ডিজাইন আহি যাব শেপটোত। এইবোৰ মই ইয়াৰ পৰা এইটো ডিজাইনে ললো, চাইছে নহয় এইবোৰ ডিজাইন আহিছে মোৰ। ক'ত যাব লাগিব, ক্লিক অন শেপ ফিল, ইয়াতে আছে টেক্সচাৰ। এই চাই লওক মই ইয়াতে মাউচটো জাস্ট ড্ৰেগ কৰি আছো, মোৰ শেপটো চেঞ্জ হৈ আছে, ভিতৰৰ ডিজাইনখিনি চেঞ্জ হৈ আছে। আপোনাৰ যেটো লাগে সেইটো আপুনি ইয়াৰ পৰা ল'ব পাৰে। এতিয়া আমি কি কৰিম, এই হাৰ্ডত শেপটোত ফটো এটা দিম। তাৰ কাৰণে আপুনি পিকচাৰত ক্লিক কৰক,
আৰু পিকচাৰত ক্লিক কৰাৰ লগে লগে যিটো ডায়লগ বক্স আহিছে তাতে এটা অপশ্যন আছে ৱৰ্ক অফলাইন এই ৱৰ্ক অফলাইনত ক্লিক কৰি দিয়ক ক্লিক কৰাৰ লগে লগে আপোনাৰ চাইছে মোৰ কম্পিউটাৰৰ পিকচাৰৰ ফাইলটো ওপেন হৈছে যদি আপোনাৰ নাহে আপুনি ইয়াৰ পৰা বিচাৰি ওলাব পাৰিব পিকচাৰৰ ফাইলটো মই এটা ফটো এটা সিলেক্ট কৰিলোঁ আৰু ইনচাৰ্ট কৰি দিলোঁ ইনচাৰ্ট কৰাৰ লগে লগে মোৰ এই পিকচাৰটো হাৰ্ডৰ শেপৰ মাজত আহি গৈছে এতিয়া আপুনি এই হাৰ্ডৰ শেপটোত 3D কৰক বিভিন্ন ধৰণৰ ইফেক্ট দিয়ক যি দিব লাগে আপোনাৰ ইচ্ছা আপুনি ফৰমেটৰ ব্যৱহাৰ নিশ্চয় গমে পায় মই প্ৰত্যেকটো ব্যৱহাৰ যদি এনেকৈ ফৰমেটৰ শিকাব যাওঁ এই কোৰ্সটো বহুত দীঘলীয়া হৈ যাব মই ইয়াৰ আগতে শিকাইছোঁ আপুনি সেইখিনি চাই কিনে ইয়াতে আপুনি ইফেক্টখিনি দিব পাৰিব যেনিবা শৰ্টত এটা দেখাই আছোঁ আপুনি ইয়াতে যাওক প্ৰিসেট চাই লওক মোৰ ইফেক্ট হৈ আছে ইয়াতে আপুনি গ্লো কৰিব পাৰে ৰিফ্লেকশ্যন দিব পাৰে বিভিন্ন ধৰণৰ ষ্টাইল এড কৰিব পাৰে এটা লকেটবোৰত আপোনালোকে নিশ্চয় দেখা পায় যে হাৰ্টৰ শেপত এনেকুৱা ফটো থাকে আমি ইয়াৰ পৰা এই ডিজাইনবোৰ বনাব পাৰি এইখিনিয়ে নহয় আপুনি শেপ শ্বট আৰু বিভিন্ন ধৰণৰ বিভিন্ন প্ৰকাৰ আমি শেপবোৰ ইউজ কৰিব পাৰোঁ যেনিবা আপুনি তলফালে লক্ষ্য কৰিলে দেখা পাব কিছুমান আমাৰ এই কল আউট আছে এই কল আউটবোৰ লৈ কিনে এইবোৰ টানি দিয়ক এইবোৰ টানি দিয়ক চাইছে নহয় এনেকুৱা ডিজাইন এইটো নিশ্চয় দেখা পাইছে কিছুমান শ্ব'ত এডভাৰটাইজত ইয়াতে আমি টেক্স লিখিব পাৰিম ইয়াতে টেক্স লিখিব পাৰিম এই শেপছটোত ক্লিক কৰক আৰু ইয়াতে আপুনি লিখি দিয়ক হেল্ল' হাই যিমান যি লিখিব লাগে আপোনাৰ মই হেল্ল' বুলি লিখি দিলোঁ লিখাৰ পিছত ইয়াতে আপুনি এইটো ডিজাইন কৰিব পাৰে কালাৰ কৰিব পাৰে যদি আপুনি অৰ্ডাৰ কালাৰ কৰিব লাগে ইয়াতে আছে অৰ্ডাৰ ষ্টাইল ইয়াতে আপুনি অৰ্ডাৰ কালাৰ কৰিব পাৰিব আৰু যদি শেপছটোৰ ডিজাইন কৰিব লাগে বা শেপছটো 3D কৰিব লাগে শেপছটোৰ কালাৰ দিব লাগে ইয়াতে আপুনি দেখাব শেপ ষ্টাইল নিশ্চয় পাৰ্থক্যটো বুজি পাইছে আমি যেতিয়া আখৰখিনিৰ ষ্টাইল কৰিম তেতিয়া আমি যাম অৰ্ডাৰ ষ্টাইলত আৰু যেতিয়া শেপছটোৰ ডিজাইন কৰিম তেতিয়া আমি কি কৰিম শেপ ষ্টাইলত যাম মই যেনিবা এটা কৰি দেখাই আছোঁ আপুনি ইয়াতে ইনচাৰ্ট শেপ মই ইয়াৰ পৰা ফ্লাই যে আমাৰ যিটো পতাকাৰ যদি হয় এইটো ল'লোঁ এনেকৈ টানি দিয়ক আহি গ'ল প্ৰথমতে আপুনি ইয়াতে টেক্সট এড কৰি লওক ইয়াতে কিবা এটা লিখি লওক মই যেনিবা ইণ্ডিয়া বুলি লিখিলোঁ ইণ্ডিয়া লিখি কিনে এইটো মই সিলেক্ট কৰিম আৰু ডাঙৰ কৰি দিম সাইজটো মই ডাঙৰ কৰি দিলোঁ এনেকৈ ডাঙৰ কৰি দিলোঁ ডাঙৰ কৰি দিয়াৰ লগে লগে আপুনি ইয়াতে অৰ্ডাৰ ষ্টাইল আছে ইয়াতে গৈ মই অৰ্ডাৰ কালাৰটো চেঞ্জ কৰিলোঁ যেনিবা ৰেড কালাৰ দিলোঁ নাইবা আপুনি ইফেক্টও দিব পাৰে একো কথা নাই ইফেক্ট দিব পাৰে ভিভেল গ্লো কৰি দিব পাৰে এইখিনি দি দিওঁ 3D কৰিব পাৰোঁ মোৰ যিটো ইচ্ছা দিলোঁ আখৰৰ ডিজাইন হ'ল ইয়াতে আপুনি শেপটোৰ ডিজাইন দিব পাৰে এই শেপটো চাইছে নহয় এই ডিজাইনটো হৈ গ'ল মোৰ এনেকৈ আমি শেপছৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ ষ্টাইল থকা ডিজাইন থকা পেজ এটাত এড কৰিব পাৰোঁ শেপছৰ জৰিয়তে বিশেষকৈ যেতিয়া আমি পৰীক্ষাৰ প্ৰশ্ন কাকত বনাম তেতিয়া এই শেপটোৰ ইউজ হয় এতিয়া চাই লওক মই এইটো শেপ লৈছোঁ মোৰ শেপটো পচন্দ হোৱা নাই ভাল লগা নাই লিখাখিনি এইটোৱে থাকিব জাষ্ট শেপটো চেঞ্জ হৈ যাব তাৰ কাৰণে আমি যাব লাগিব ইয়াতে আছে এডিট শেপত ক্লিক কৰক আৰু ইয়াতে এটা অপশ্যন পাব চেঞ্জ শেপত তেতিয়া কৰি দিয়ক যিটো লাগে আপোনাৰ মোৰ যেনিবা এইটো লাগে ষ্টাৰ চিনবোৰ লাগে ষ্টাৰ চিন আহি গৈছে এতিয়া এইখিনি আপোনাক দেখালোঁ এটা শ্বৰ্টত ক্লাছ আজিৰ কাৰণে এইখিনিয়ে পৰৱৰ্তী ভিডিঅ' মই অতি সোনকালে আপলোড কৰিম ধন্যবাদ ভিডিঅ'খিনি চোৱাৰ কাৰণে